টুকুইসেনে হর মাকু দা টুকুইসেনে হর বহাগৰ বিহুতি নাপাতি কেনে কৈ থাকো অসমীয়া ৰাজ্যৰ উৎসাহৰ এতিয়া অন্ত নাই কাৰণ কেটামান দিন হে হেপাহৰ বহাগলৈ বাকী আছে আৰু ঢোলৰ কাৰিকৰৰ পৰা প্ৰতিগৰাকী অসমীয়া লোকৰ এতিয়া ব্যস্ততা বাঢ়িছে মুঠৰ ওপৰত দুগুণ উৎসাহেৰে পূৰ্বতকৈ অসমীয়া ৰাজ্যে এবাৰ বিহু পালন কৰিব আৰু ইয়া কাৰণ নাচনীৰ দুহাতত জেতুকাৰ বোল গতিকে বহাগ আহিলে জেতুকা ল'বই লাগিব তাৰ বাবে ইতিমধ্যে জেতুকাৰ পাত ইয়াক খুন্দা দেখিবলৈ পোৱা গৈছে ঠায়ে ঠায়ে আৰু বিশেষকৈ গৰু বিহুৰ দিনটোত যুৱতীসকলে হাতত জেতুকাৰ বোল লয় এয়া আমাৰ এক পৰম্পৰা কেৱল পৰম্পৰা বুলিয়েই নহয় যিহেতু ঔষধি কিছু এটা তত্ত্বও আছে গতিকে আগতীয়াকৈ কিছু কিছু ঠাইত এয়া নাচনীসকলে হাতত জেতুকাৰ বোল লৈছে আপোনালোকে দেখিছে মুঠৰ ওপৰত সকলোৰে ব্যস্ততা ইয়াত আৰু বকলীয়া ঘাটত কিদৰে বকলীয়াবাসী ৰাইজে প্ৰস্তুতি চলাইছে বিহুৰ সেয়াই মুহূৰ্তত আমি দেখাম পদূলি মুখত বাপুতি খাহুন ৰঙালী বিহু এই ৰঙালী বিহুক লৈ কাৰ্বি পাহাৰৰ গাঁৱে গাঁৱে চলিছে ব্যাপক প্ৰস্তুতি আৰু কেইদিনমানৰ পিছতে সমগ্ৰ গাঁওজুৰি ৰঙালী বিহুক আদৰিবৰ কাৰণে জীয়ৰী বুৰী বৃদ্ধ বৃদ্ধা সকলো প্ৰস্তুত হৈ উঠিছে মই বৰ্তমান উপস্থিত আছোঁ বকলীয়া ঘাটৰ এক নং উদালি গাঁৱত য'ত এইসকল যুৱতীয়ে মোৰ সতীৰ্থ সাংবাদিকে দেখুৱাইছে এইসকল যুৱতীয়ে সুন্দৰকৈ তেওঁলোকে জেতুকা পাত পতাত পিচি তেওঁলোকে বিহুলৈ সাজু হৈ উঠিছে ঔষধি গুণযুক্ত এই জেতুকা পাতৰ যি অংগাংগী সম্পৰ্ক আছে জীয়ৰীসকলৰ সৈতে বিহুৰ লোক বিহুৰ সৈতে এই জেতুকা পাতৰ যথেষ্ট সম্পৰ্ক আছে এই চগতে আমি এগৰাকী যুৱতী আছে তেওঁৰ পৰা আমি জানিব বিচাৰিম কি ক'বা বিহু আহি আছে জেতুকা পিচিছা হয় বিহু বুলি মনত বহুত আনন্দ সকলোৰে আমি আজি লগৰীয়াখিনিয়ে লগ লাগি প্ৰথমতে জেতুকাৰ পৰা আৰম্ভ কৰিছোঁ বিহুটো সেয়ে জেতুকা পিচিছোঁ লগাম সকলোৱে আনন্দ কৰিম হুঁচৰি গাম বিহু মাৰিম বহুতো বেমাৰ আজাৰৰ পৰা জেতুকা লগালে হাত সাৰিব পাৰি জেতুকা ভাল গুণ বহুত ভাল গুণ আছে লগাওক সকলোৱে আমিও লগাইছোঁ অসমবাসীক কি ক'বা বিহু বুলি ৰঙালী বিহু বুলি সকলো সমগ্ৰ অসমবাসীক আন্তৰিক শুভেচ্ছা জনালোঁ আমাৰ ফালৰ পৰা হয় ইতিমধ্যে তেওঁলোকে আন্তৰিক শুভেচ্ছা জনাইছে ৰঙালী বিহুক তেওঁলোকে সকলো অসমবাসীলৈ আন্তৰিক শুভকামনা যাচিছে সকলোৱে ৰঙালী বিহুটো আমি এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ বকলীয়া ঘাটত কিদৰে যুৱতীসকল হাতত জেতুকাৰ বোল লৈ বিহু নাচিবলৈ সাজু হৈছে আপোনালোকে দেখিলে আৰু বিহু